আজি আমাৰ কাৰণে এটা বৰ শুভ দিন। এইখন চৰকাৰৰ এই কাৰ্যকালত ইৰিগেশ্যন ডিপাৰ্টমেণ্টটো এটা মেজৰ ৰিষ্ট্ৰাকচাৰিং আৰম্ভ হৈছিলে যোৱা আগষ্ট মাহত, আৰু ইয়াৰ উদ্দেশ্য আছিলে প্ৰতিটো বিধানসভা সমষ্টিত একোটা চাব ডিভিজনেল অফিচ এই দিয়া পাতাৰ কাৰণে, আৰু সেই অনুসৰি দলগাঁও বিধানসভা সমষ্টিত জলসিঞ্চন বিভাগৰ এটা কাৰ্য সহকাৰী কাৰ্যবাহী অভিযন্তাৰ কাৰ্যালয় স্থাপন কৰা হৈছে। ইয়াৰ উদ্দেশ্যটো হৈছে যে ইয়াৰ যিখিনি লোকেল খেতিয়ক বা ফাৰ্মাৰ যা লোকেল পিপুল, যাতে তেওঁলোকে নিজৰ এৰিয়াতে তেওঁলোকৰ অফিচাৰৰ লগত কথা পাতিব পাৰে, তেওঁলোকৰ সমস্যাসমূহৰ কথা জনাব পাৰে, আৰু কাৰ্যবাহী সহকাৰী কাৰ্যবাহী অভিযন্তা পৰ্যায়ৰ এজন বিষয়া, একোজন এছিষ্টেণ্ট ইঞ্জিনিয়াৰ, দুজনকৈ জুনিয়ৰ ইঞ্জিনিয়াৰ আৰু তেওঁৰ ফিল্ড ষ্টাফ ইয়াত সংলগ্ন কৰা হৈছে, যাতে তেওঁলোকে লোকেল যিখিনি ফাৰ্মাৰ্ছ এইখিনিৰ লগত তেওঁলোকৰ অভাৱ অভিযোগৰ প্ৰতি সততে মনোযোগ দিব পাৰে। ইয়াৰ উপৰিও যিজন মাননীয় বিধায়ক মহোদয়, তেখেতে যাতে জলসিঞ্চন বিভাগৰ কাম কাজবিলাক মানে ৰিভিউ কৰিব পাৰে, সেই উদ্দেশ্যে প্ৰতিটো সমষ্টিত একোটা সহকাৰী কাৰ্যবাহী অভিযন্তাৰ কাৰ্যালয় স্থাপন কৰিছে, আৰু আজি এই কাৰ্যালয়টোৰ এটা শুভাৰম্ভ হ'ল। আশা কৰোঁ এই কাৰ্যালয়ে ইয়াৰ সমূহ কৰ্মচাৰীয়ে ইয়াৰ যিখিনি অভাৱ অভিযোগ পূৰণ কৰাত সহায় কৰিব, তাকে আশা কৰিছোঁ। এইটো জলসিঞ্চন বিভাগৰ এটা আই বি এটা আছিল, যিহেতু এটা নতুন কাৰ্যালয় তৈয়াৰ কৰাৰ কাৰণে এটা ঘৰৰ প্ৰয়োজন, আৰু চৰকাৰী ঘৰ সততে পোৱা নগ'ল, সেইকাৰণে ইয়াৰ আই বিটোকে আমি সহকাৰী কাৰ্যবাহী অভিযন্তাৰ কাৰ্যালয় হিচাপে কনভাৰ্ট কৰিবৰ কাৰণে ব্যৱস্থা লৈছোঁ। এইটো আই বিৰ এটা অংশ আগৰ পৰাই এন আৰ চি কামত নিয়োগ কৰা হৈ আছিল, ব্যৱহাৰ কৰা হৈ আছিলে, তাৰে এটা অংশ তেওঁলোকৰ কাৰণে এৰি বাকী অংশখিনি আমি কাৰ্যালয় হিচাপে ব্যৱহাৰ কৰিম এতিয়াৰ পৰা। আজিৰ এই দিনটো আমাৰ কাৰণে খুব ভাল দিন বুলি ক'ব লাগিব দলগাঁওবাসীৰ কাৰণে, যে এটা বহু পুৰণা এটা অভাৱ, লং পেণ্ডিং এটা আমাৰ অভাৱ আছিলে, যে দলগাঁৱৰ ইৰিগেশ্যন ডিপাৰ্টমেণ্টৰ চাব ডিভিজনেল অফিচ এষ্টাব্লিছ আজিৰ পৰা কাম আৰম্ভ হৈছে হ'বহি। গতিকে ইয়াৰ কাৰণে ধন্যবাদ জ্ঞাপন কৰিব লাগিব যে আমাৰ মাননীয় ইৰিগেশ্যন ডিপাৰ্টমেণ্টৰ মন্ত্ৰী অশোক সিঙ্গাল ডাঙৰীয়াক মই ব্যক্তিগতভাৱে তেখেতক অনুৰোধ কৰিছিলোঁ যে দলগাঁও এখন অফিচ খুলিব লাগে আমাৰ ইৰিগেশ্যনৰ চাব ডিভিজনেল অফিচ হিচাপে, তেখেতে এইটো এপ্ৰুভ কৰিছে আৰু আজিৰে সেইটো মানে বাস্তৱ ক্ষেত্ৰত ৰূপ পালে। আৰু ইয়াৰ ক্ষেত্ৰত মানে আমাৰ ইৰিগেশ্যন ডিপাৰ্টমেণ্টৰ মংগলদৈ সংমণ্ডলৰ যিমান বিষয়ববী আছে তেখেতসকলেও কষ্ট কৰিছে এইটো এই অফিচটো ইষ্টাব্লিছ কৰাৰ ক্ষেত্ৰত, তেখেতসকলক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু আজিৰ পৰা এতিয়া যিহেতুকে দলগাঁও এখন কৃষি প্ৰধান এলেকা, এই এলেকাত মানে আমাৰ কৃষিৰ লগত সংলগ্ন আছে আপুনি ইৰিগেশ্যন ডিপাৰ্টমেণ্ট, গতিকে ইৰিগেশ্যনৰ যিমান কাম হয় গোটেই কামৰ কাৰণে মানুহখিনি দলগাঁৱৰ মানুহখিনি মংগলদৈলৈ যাব লাগে, গতিকে এতিয়াৰ পৰা মংগলদৈ যাব নালাগে, দলগাঁৱৰ মানুহ দলগাঁৱতে কাম অফিচ পালে আৰু অফিচত কাম পাব তেওঁলোকে। Thank you.